আমলখিৰ মুৰব্বাৰ ৰেচিপি এটা লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিলোঁ। আশা কৰোঁ এই ৰেচিপিটো আপোনালোকৰ খুবেই ভাল লাগিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব, তেতিয়াহ'লে গম পাব মই এই মুৰব্বাখিনি কেনেকৈ বনাইছোঁ। যিহেতু এতিয়া ছিজন আমলখিৰ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ এই মুৰব্বাৰ ৰেচিপিটো দেখুৱাওঁ আৰু আপোনালোকে সম্পূৰ্ণ চাব। আহক এতিয়া বেছি দেৰি নকৰি মই এই আমলখিৰ মুৰব্বাৰ ৰেচিপিটো আৰম্ভ কৰোঁ। আজি মই এই আমলখিৰ মুৰব্বাখিনি বনাবৰ কাৰণে মই এনেকৈ আমলখি লৈ লৈছোঁ আধা কেজি, আৰু আমলখি মই একদম ধুনীয়া আমলখি লৈ লৈছোঁ। চাওক, এনেকৈ আমলখি ল'ব লাগিব। এনেকৈ মই এতিয়া আমলখিখিনি লৈ লৈছোঁ আৰু এফালে মই গেছত এনেকৈ পানী বহাই লৈছোঁ এটা চচপেনত। পানী মোৰ ধুনীয়া উতলি গৈছে। এতিয়া মই এই আমলখিখিনি এই উতলি থকা পানীখিনিত দি ল'ম আৰু মই এইখিনি 6-7 মিনিটমানৰ কাৰণে মই এইখিনি অকণমান উতলাই ল'ম। আৰু বেছি এইখিনি আপোনালোকে উতলাই নল'ব, কাৰণ এইখিনি বেছি নৰম হৈ গ'লে এইখিনি ভাঙি যাব। সেইকাৰণে কমকৈ আপোনালোকে এইখিনি 5-6 মিনিটমান এইখিনি আপোনালোকে গৰম পানীত উতলাই ল'ব। এনেকৈ মই উতলাই লৈছোঁ আৰু মই এই মুৰব্বাখিনি বনাম এনেকৈ তাল মিচিৰি দি। মই এইখিনি এতিয়া মিক্সিত পিচি ল'ম আৰু আপোনালোকে চেনি দিও বনাব পাৰিব, আৰু কিন্তু মিঠৈ দি নবনাব। মিঠৈ দি বনালে ভাল নহয়। চেনি আপোনালোকে মিক্সিত গুড়া কৰি সেয়াই দিও আপোনালোকে বনাব পাৰিব। মই যিহেতু আধা কেজি লৈ লৈছোঁ আমলখি আৰু মই এফালে তাল মিচিৰি লৈছোঁ 100 গ্ৰাম। এইখিনি মই এতিয়া মিক্সিত পিচি ল'ম ধুনীয়াকৈ। এনেকৈ চাওক, মই 5-6 মিনিটমান এনেকৈ মই লৈ ল'লোঁ গৰম পানীত সিজাই, আৰু এইখিনি মোৰ এনেকৈ হৈ গৈছে। চাওক, মই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ আপোনালোকে চাবত টিপি পেলাই এইখিনি মানে হৈ আছে। এইখিনি মোৰ হৈ গ'ল আৰু এতিয়া মই এইখিনি নমাই দিম। এনেকৈ মই পানীখিনি চাকি লৈ আছোঁ। চাকি মই এফালে এনেকৈ চাকনি এখন লৈ লৈছোঁ আৰু এনেকৈ চাকনিখনত দি ল'ম, যাতে ইয়াৰ পৰা পানী যিখিনি আছে চবখিনি নোহোৱা হৈ যাব। খুব ভাল এটা ৰেচিপি ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ বনাব। আৰু এতিয়াতো আমলখি ছিজনেই। এনেকৈ ডাঙৰ আমলখি ল'ব আৰু বনাব। সৰু আমলখি দি নবনাব, সৰু আমলখি বনালে ভাল নহয়। এনেকৈ ডাঙৰ ডাঙৰ আমলখি দি আপোনালোকে বনাব। আৰু এনেকৈ এই পানীখিনি আপোনালোকে ঠাণ্ডা হোৱাৰ পিছতো আপোনালোকে এইখিনি ব্যৱহাৰ কৰিব পাৰিব। পানীখিনি পেলাই নিদিব। এই পানীখিনি আপোনালোকে যিকোনো ৰেচিপিত ব্যৱহাৰ কৰিব পাৰিব। নহ'লে আপোনালোকে ঠাণ্ডা হোৱাৰ পিছত এইখিনি চুলিও আপোনালোকে ধুব পাৰিব এইখিনি পানী দি, কাৰণ আমলখিত যিহেতু চি ভিটামিন আছে আমলখি পানীখিনিও, সেইকাৰণে খুব ভাল। আৰু এতিয়া মোৰ এইখিনি যিহেতু পানী নোহোৱা হৈ গ'ল, এতিয়া মই এনেকৈ এটা এটা আমলখি ল'ম আৰু এনেকৈ কাটা চামুচ দি মই এনেকৈ অকণকৈ এনেকৈ ফুটা কৰি দিম। আৰু এইখিনি মই আপোনালোকক সিজোৱাৰ আগত এনেকৈ ফুটা কৰি দেখুওৱা নাই, কাৰণ এনেকৈ ফুটা কৰি দিলে সিজাওঁতে পানীৰ লগত ইয়াৰ ভিটামিনখিনি গোটেইখিনি গুচি যাব। সেইকাৰণে মই এইখিনি পিছত ফুটা কৰি দি আছোঁ। এনেকৈ মই সম্পূৰ্ণ গোটেইখিনি ফুটা কৰি ল'ম। আৰু এনেকৈ চাওক, মই তাল মিচিৰিখিনি এনেকৈ গুড়ি কৰি ল'লোঁ মিক্সিত। ধুনীয়া গুড়ি হৈ গৈছে। এইখিনি মই এনেকৈ কেৰাহী এটা লৈ আছোঁ। কেৰাহীত মই এতিয়া দি দিছোঁ। এতিয়াও কিন্তু মই গেছ জ্বলোৱা নাই। এইখিনি দি তাৰপিছত মই আপোনালোকক গেছত বনাই দেখুৱাম। আৰু এতিয়া ইয়াৰ ওপৰত মই এইখিনি এনেকৈ দি লৈছোঁ। গেছ নজ্বলোৱাকৈ এইখিনি কৰি ল'ব লাগিব। আৰু যিসকলে এনেকৈ আমলখি খাই বেয়া পায় তেখেতসকলক এনেকৈ আমলখি মুৰব্বা বনাই দিব। এনেও খাব ভাল পাব, খায়ো ভাল পাব। এনেকৈ দি ল'লোঁ আৰু ইয়াৰ ওপৰত দি আছোঁ মই এনেকৈ 4 চামুচ পানী মই ইয়াৰ ওপৰত দি লৈছোঁ, কাৰণ পানী দিলে তেতিয়া লাগি নধৰে তলৰফালে। আৰু পানী মই ইয়াত ব্যৱহাৰ কৰিছোঁ। এইখিনি পানী আৰু চেনি ধুনীয়াকৈ এইখিনি মিক্স হৈ যাব। এতিয়া মই এনেকৈ গেছ জ্বলাই দিছোঁ আৰু গেছৰ ওপৰত কেৰাহী বহাই দি মই এইখিনি এতিয়া লাহে লাহে এনেকৈ তল ওপৰ কৰি ল'ম, কাৰণ যিহেতু মই এইখিনি আমলখিখিনি সিজাই লৈছোঁ, সেইটো কাৰণে মই লাহে লাহে এইখিনি লৰাব লাগিব। এইখিনি গেছৰ জুই কম কৰি দি এইখিনি লাহে লাহে এইখিনি লৰাই থাকিম। আৰু চাওক, মোৰ এনেকৈ ৰসখিনি ধুনীয়াকৈ ওলাই আহিছে। এইখিনি গেছৰ জুই কম কৰি দি মই এইখিনি ধুনীয়াকৈ পকাই ল'ম। চাওক, মই এইখিনি তাল মিচিৰিৰ লগত মই এইখিনি ধুনীয়াকৈ পকাই আছোঁ। মোৰ ধুনীয়াখিনি পকি আহি আছে। আৰু মই ইয়াত দি আছোঁ এনেকৈ মই চেণ্টৰ কাৰণে দি আছোঁ 1 টুকুৰ ডালচেনি বেছি নিদিব। আৰু দি আছোঁ মই এনেকৈ এলাচি 4টা। আৰু দি আছোঁ মই এনেকৈ অকণমান ক'লা নিমখ। খুব ভাল লাগে এনেকৈ ক'লা নিমখ দি এইখিনি খালে। আৰু ইয়াত আপোনালোকে
আদাৰ শুকান আদাৰ গুড়িও দিব পাৰিব কিন্তু মই দিয়া নাই আপোনালোকে দিলে দিব পাৰিব মন কৰিলে আৰু যদি মন নকৰে নিদিলেও হ'ব আৰু এইখিনি অকণমান সময় এনেকৈ ঢাকি থম ইয়াৰ পৰা ধুনীয়া কালাৰ হোৱালৈকে এইখিনি মই এনেকৈ ঢাকি থৈ দিম এনেকৈ মই আকৌ অকণমান আপোনালোকক দেখুৱাই আছোঁ চাওক মোৰ এইখিনি ধুনীয়া এনেকৈ পকাই আছোঁ এনেকৈ মোৰ কালাৰ হৈ আহি আছে মানে এতিয়াও হোৱা নাই আৰু লাগিব অকণমান সময় মই এইখিনি আৰু অকণমান সময় এনেকৈ ঢাকি পেলাই ৰাখি দিম ধুনীয়াকৈ কালাৰ হোৱালে অকণমান কালাৰ হৈ আহিছে আৰু অকণমান ধুনীয়াকৈ কালাৰ হোৱালে মই এইখিনি ৰাখি দিম ঢাকি পেলাই এতিয়া মই এনেকৈ চাওক মোৰ এইখিনি হৈ গ'ল মই এতিয়া এইখিনি গেছ বন্ধ কৰি থৈ দিম নমাই আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক মই দেখুৱাম এইখিনি এতিয়া মই এইখিনি গেছ বন্ধ কৰি নমাই মই ঢাকি থৈ দিম এতিয়া মই এনেকৈ ঠাণ্ডা হোৱাৰ পিছত মই এনেকৈ চাওক আপোনালোকক দেখুৱাই আছোঁ দেখিছেনে ধুনীয়া এটা কালাৰ হৈছে এই মুৰব্বাখিনি মই এতিয়া এটা বাটিত এনেকৈ উলিয়াই ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি আপোনালোকক দেখুৱাই আছোঁ দেখিবলৈ যেনেকৈ ধুনীয়া হৈছে এই মুৰব্বাখিনি খাবও ঠিক তেনেকৈ ধুনীয়া হ'ব আপোনালোকে এনেকৈ বনাব আৰু খাব খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু যিসকলে এনেকৈ আমলখি খাব ভাল নাপায় এনেকৈ বনাই দিলে তেখেতসকলেও এই ৰেচিপিটো যেনেকৈ বনাইছোঁ তেখেতসকলেও ঠিক তেনেকৈ খাব খুব ভাল পাব দেখিছেনে মই কম সময়ৰ ভিতৰতে আপোনালোকক বনাই দেখুৱাইছোঁ মুৰব্বা আমলখিৰ মুৰব্বা আৰু এইখিনি আপোনালোকে যিমান দিন থৈ দিলেও এইখিনি বেয়া নহয় ধুনীয়া হৈ থাকিব এনেকৈ মই বনাই ল'লোঁ আৰু ধুনীয়াকৈ সজাই দেখুৱাইছোঁ চাওক দেখিবলৈ যেনেকৈ ধুনীয়া হৈছে খাবলৈও ঠিক তেনেকৈ হ'ব আৰু মই আপোনালোকক এটা ভাঙি দেখুৱাইছোঁ চাওক কিমান কোমল হৈছে একদম ধুনীয়া চফ্ট হৈছে দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈও এনেকৈ টেষ্টি হ'ব আপোনালোকেও বনাই খাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল নতুন সদস্যই মোৰ এই ৰেচিপিটো চাই আছে তেখেতসকলৰ কাৰণে মই অনুৰোধ কৰিছোঁ যে মোৰ এই ৰেচিপিটো চাব আৰু আপোনালোকে এটা ছাবস্ক্ৰাইব কৰি দিব লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ